খুব সুন্দর, কিন্তু তোমালোক গৈ পেলাই এই গাভরু যে রাস্তার আছে নাই, হ্যাঁ তার সাথে একদম এই এই উপরে উঠে যাব লাগিব। কিন্তু কথাটা কবল দিয়ে এই গাভরু যে নমস্কাৰ, পুনৰবাৰ সকলোকে আমাৰ চেনেললৈ স্বাগতম জনাইছোঁ। আজি মই কোনো ধৰণৰ ৰেচিপিৰ ভিডিঅ' আপোনালোকলৈ অনা নাই। আজি আচলতে আমি দুয়োজনে গৈছিলোঁ যোৰহাট জিলাৰ চেলেঙত থকা গাভৰু পাহাৰ চাবলৈ, আৰু আমাৰ প্ৰথমটো ট্ৰেভেলিং ব্লগ আমি যোৰহাটৰ গাভৰু পাহাৰৰ পৰা আগবঢ়াম বুলি ভাবিছিলোঁ। কিন্তু গাভৰু পাহাৰলৈ গৈ আমাৰ অৱস্থা একেবাৰে বেয়া হ'ল। আমি ভিডিঅ'টোত দেখাম বাৰু কি কি হ'ল। দুয়োজনে একেবাৰে নতুন যোৰহাটত আৰু বিভিন্ন মানুহক সুধি সুধি আমি গাভৰু পাহাৰলৈ গৈছিলোঁ। তাৰপিছত তাত গৈ মানে আমি গাভৰু পাহাৰত উপস্থিত হ'বগৈ নোৱাৰিলোঁ। আমি ইয়াৰ পৰা ওলাই গৈছিলোঁ 1:15 আৰু ঘূৰি আহি পাওঁতে আমাৰ প্ৰায় 5টামান বাজিলে সন্ধিয়া। শেষৰখিনি আমি ভিডিঅ' কৰা নহ'ল, কিন্তু প্ৰথমৰখিনি আমাৰ খুব জমনি হ'ল। কি কি হ'ল আমি আপোনালোকক দেখাম, চাবচোন। আৰু ক'ত ক'ত গ'লোঁ মানে আমি নিজেও নাজানো, একেবাৰে নতুন ঠাই গৈ পোৱা নাই আগতে। প্ৰথম পৰা শেষলৈকে বিভিন্ন ধৰণৰ ঘটনা ঘটিলে, বিভিন্ন ধৰণৰ মানুহক লগ পালোঁ। আৰু প্ৰথমখিনি আচলতে ঠিকেই আছিলে আমাৰ আৰম্ভণিখিনি, আমি গৈ আছোঁ ধুনীয়াকৈ যোৰহাটৰ পৰা চেলেঙত গৈ আমি ভিডিঅ' কৰিছোঁ আপোনালোকলৈ বুলি। তাৰ পাছতে মানে গোটেই খেলি মেলি লাগিলে, আমি ক'ৰবাত লাওজান নে ক'ত ওলালোগৈ। তাৰপিছত আকৌ উভতি আহিলোঁ, উভতি আহি আমাক মানুহ এজনে দেখাই দিলে এইফাললৈ যায় বুলি। কিন্তু শেষত মানে আমি উলিয়াবগৈ নোৱাৰিলোঁ গাভৰু পাহাৰ, আৰু দুয়োজনে দুখ মনেৰে আপোনালোকলৈ ভিডিঅ'টো আগবঢ়াব নোৱাৰিম বুলি ভাবি গুচি আহিলোঁ। শেষৰখিনি ভিডিঅ' নকৰিলোঁ সেইকাৰণে। তাৰপিছত ঘৰত আহি ভাবিলোঁ যে আমি যিয়ে নহওক আপোনালোকৰ কাৰণে প্ৰথমটো ভিডিঅ' আগবঢ়াম বুলি ভাবিছিলোঁ ট্ৰেভেলিং ব্লগছ, সেইকাৰণে যি ঘটিছিলে সেইখিনিকে আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলৈ মন গ'ল। চাওকচোন আপোনালোকে আমাৰ প্ৰথমটো ট্ৰেভেলিং ব্লগছ বনাবলৈ গৈ কি অৱস্থা হ'ল, আৰু অকণমান হাঁহক। ভিডিঅ'টো যদি চাই ভাল পায় তেনেহ'লে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব, আৰু নতুনসকলে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ। নমস্কাৰ সকলোকে আমাৰ চেনেললৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি আমি এঠাইত ফুৰিবলৈ আহিছোঁ। আমি আহিছোঁ যোৰহাটৰ চেলেংহাটত থকা গাভৰু পাহাৰলৈ। আৰু ইমান দিনে ঠাইখনৰ বিষয়ে আচলতে শুনি আছিলোঁ, কিন্তু অহা নাই। আমি যোৰহাটত একেবাৰে নতুন, গতিকে কোনফালে আহে কি কৰে আমি নাজানিছিলোঁ। তথাপিও সুধি সুধি আজি ওলালোহি মানে একেবাৰে হঠাতে গুচি আহিলোঁ। আমি ঘৰৰ পৰা ওলাইছোঁ 1:15 গৈছে তেতিয়ালৈকে, আৰু এতিয়া প্ৰায় 2:00 আৰু আমাৰ বহুত বাকী আছে যাবলৈ। তথাপিও তাৰ পৰা শ্বুটিংটো কৰা নহ'ল, সেইকাৰণে মাজ ৰাস্তাত আহি আমি পালোহি। আচলতে আমি গাভৰু বাগানত সোমালোহি, আৰু ইয়াৰ পৰা ওপৰলৈ পাহাৰখন আছে বুলি কৈছে, আৰু কিবা 28 হিল নে কি আছে। যি কি নহওক, এইটো আচলতে মোৰ প্ৰথম ট্ৰেভেলিং ব্লগছ হয়। আপোনালোকক দেখাই থাকিম কি আছে কি নাই গাভৰু পাহাৰত, লগতে আমি উপভোগ কৰোঁ ইয়াৰ সৌন্দৰ্য। তেনেহ'লে ব'লক আজি আমাৰ যাত্ৰাটো আৰম্ভ কৰোঁ। গাভৰু পাহাৰ, কিন্তু ওলালোকে ক'ৰবাত লাওজান নে কি, আমাৰ ৰাস্তা ভুল হ'ল আৰু প্ৰায় 3 কিলোমিটাৰমান আমি আগলৈ গুচি গ'লোগৈ। গাভৰু পাহাৰ ক'ৰবাতে এৰি গ'লোঁ। এতিয়া আকৌ আমি লাওজানৰ পৰা গাভৰুলৈ বুলি গৈ আছোঁ, এনেই সময় নাই, গধূলি হ'বলৈ হৈছে, তাতে আকৌ ৰাস্তা ভুল। আনকি গুগল মেপতো মানে আন্দন ৰোড বুলিহে দেখালে, একো গমেই নাপালোঁ ক'লে আছে। মানুহ এজনক সুধিলোঁ, তেওঁ ক'লে অলপ আগলৈ গৈ থাকক, ইয়াৰ পৰা অলপ দূৰ আছে। তো আহি থাকিলোঁ, কিন্তু নহয় আৰু, আগত গৈ গম পালোঁ যে আমি ভুল ৰাস্তাত গুচি আহিলোঁ। কেনে অনুভৱ ভুল ৰাস্তাত গৈ? চাই থাকক, আজি আমি গাভৰু দেখাইহে যাম। গাভৰুলৈ একদম গাভৰু মন এটালৈ গৈছোঁ, দেখাইহে যাম আপোনালোকক, চাই থাকিব। গাভৰুলৈ এই অৱস্থা, যাব নিদিব ন, মানে বাইক যাব নিদিয়ে। আগত ৰাস্তা আছে নেকি? ঠিক আছে, থেংক ইউ।
এইফালে পথ বন্ধ, গতিকে আমি এতিয়া বেলেগ এটা ৰাস্তাৰে যাম। এইফালে খুৰাজনে আমাক নতুন ৰাস্তাটো দেখাই দিলে, এইজন তেওঁ তাত ৰৈ আছে। বলকচোন আজি যাওঁ গাভৰু পাহাৰ চাবলৈ, মানে আজি হাৰাশাস্তি গোটেই। আজি কি হৈছে, আজি আমি ঘূৰি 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 গাভৰু পাহাৰ চাবলৈ যাওঁ। এইটো ৰাস্তা চাগে আকৌ নামিলো, ঘূৰি আহা। এতিয়া আমি কোনোবা গলিৰে সোমাই আহিছোঁ, ক'ত ওলামগৈ একো নাজানো, আকৌ সুধিব লাগিব ইয়াত ক'ৰবাত গৈয়ে থাকিব লাগিব। এইটো ৰাস্তা হয়নে নহয়, এইফালে দি কোনফালে গ'লে গাভৰু পামগৈ ও। দূৰত এটা পানী টেংকি দেখিছোঁ, সেইটোকে ভিডিঅ' কৰিছোঁ। ফেক্টৰী আৰু এইফালেৰে আমি যাম এতিয়া গাভৰু পাহাৰলৈ। পাহাৰীয়া ৰাস্তা একদম বেয়া, যাবই লাগিব। ক'ত ওলালোহি এতিয়া, ক'লে যাম। এইফালে চাওক ইয়াৰ পৰিৱেশটো কি ধুনীয়া, গোটেইবোৰ বাগান, ওখ ওখ টিলা, আৰু এইফালে আমাৰ মহাশয় লাজ পাইছে, আঁতৰি দিছে। গাভৰু পাহাৰ নেকি নাজানো, দুই পণ্ডিতে আকৌ এটা ভুল ৰাস্তাৰে আহিলোঁ। আৰু এইফালে ওপৰলৈ যাবলৈ মানে বাইক নিয়াৰ সুবিধা নাই, খোজকাঢ়ি যাব লাগিব বহুত ওপৰলৈ, এইবোৰলৈ যাব লাগিব, কিন্তু বাইকখন থৈ যাবলৈও ঠাই নাই, গতিকে এতিয়া আমি এইটো ৰাস্তা বাদ দিলোঁ। আৰু এটা ৰাস্তা আছে, সেইটোৰে গৈ চাওঁ কি হয়গৈ নাজানো, আজি ভিডিঅ' হয়নে নহয়। গছখিনিক কি বুলি কয়, এই ঘাঁহ জাতীয় গছখিনিক কি বুলি কয় কোনোবাই জানে যদি নামটো ক'বচোন। চাহ খেতি কৰিবলৈ হ'লে মানে প্ৰথমতে এইখিনি ৰুই লোৱা দেখিছোঁ, কিন্তু নামটো কি নাজানো, জনাসকল অনুগ্ৰহ কৰি জনাই দিবচোন নামটো। ওখোৰা মুখোৰা বাটেৰে আমি গৈ আছোঁ গাভৰু পাহাৰলৈ বুলি। ৰাস্তাবোৰ দেখিছেনে কিমান বেয়া, পাহাৰখন চাগে হোৱা দূৰত দেখিছেনে, সেইখনেই চাগে গাভৰু পাহাৰ হয় বুলি ভাবিছোঁ আৰু, নাজানো কিমান দূৰ। এনে লাগিছে গাভৰু বহু দূৰ। গাভৰুক লগ পামনে নাজানো, গাভৰু চাবলৈ আমাৰ ডেকাজন আহিছে, কিন্তু আজি গাভৰুলৈ গৈ নাপাওঁহে নাপাওঁ, কিমানবাৰ দেৰি, যিটো গাভৰু মন লৈ গাভৰু চাবলৈ আহিছিলোঁ, সেমেকি গৈছেগৈ আৰু, এতিয়া বুঢ়ী হৈ গৈছে মনটো, গাভৰু হৈ থকা নাই।
বলক বলক আজি দেখাইহে যাম। যি হয় যি পাওঁ আমি যি দেখোঁ আপোনালোককো দেখাম, চাই থাকিব। মানুহজনক সুধিছ অ ককাই এ গাভৰু পাহাৰ এইফালে যায়নে? গাভৰু পাহাৰ তোমালোকে কোনটো এৰিয়াত যাবা? তাৰমানে এতিয়া এই ভিডিঅ' চিডিঅ'বিলাক দেখি থকা মানুহবিলাকে খুব যায় গাভৰু পাহাৰ গাভৰু পাহাৰ বুলি। কিন্তু তোমালোকে গৈ পেলাই এই গাভৰু যে ৰাস্তাত আছে নাই ওপৰলৈ উঠি যাব লাগিব। কিন্তু কথাটো ক'ব দিয়া, এই গাভৰু যে তিনিআলিটো নাই চাৰিআলিটো এইফালে যে পোনা যায় যে পোনে পোনে ৰাস্তাটো Yeah.